নির্বাচন যেহেতু 7 মে তারিখে হব, অহা 5 তারিখে প্রচার অভিযান 5 বজাত সমাপ্ত হব। আর সেই নিমিত্তে আমার ভারতীয় জনতা পার্টি অসম গণ পরিষদের জ্যেষ্ঠ নেতৃবৃন্দ, সন্মানের মুখ্যমন্ত্রী মহোদয়, দুইটা দলরে সাংসদ বিধায়ক সকল প্রচার তুঙ্গত তুলিছে। আর এইবিলি 3 নং বরপেটা লোকসভা সমষ্টি বিপুল ভোটত ফণীভূষণ চৌধুরী ডাঙরিয়া আমার মিত্রগোষ্ঠীর প্রার্থী নির্বাচিত হব। আর 4খন আসনে আমি পাবলৈ যাম, কিন্তু কৈছো ধুবুরীত কন্টেজ হব। ধুবুরীত কি আজমলৰ ঝৰফুকৰ ৰাজনীতি এবাৰো চলিব নেকি? আমি তাত কৈছো যে মোদী ডাঙরিয়ায় সবকা সাথ সবকা বিকাশ নীতিৰে যোৱা 10 বছৰ ইনক্লুসিভ ডেভেলপ করলে দেশখনক। আর নিশ্চিতভাবে এতে কোনো সংখ্যালঘু সংখ্যাগুরু কথা কোৱা নাই, না মুসলিম কেসাথ মুসলিম কৈছে, না হিন্দু কেসাথ হিন্দু কৈছে, জেন কেসাথ জেন কৈছে। তেতিয়া সবকা সাথ সবকা বিকাশ মোদীজির নেতৃত্বৰ কাৰণে সন্মানৰ ৰাইজ, সন্মানৰ হিন্দুস্তানৰ ৰাইজ আজি ওলাই আহিছে। মই আশা কৰিছোঁ জৰা ফুকা ৰাজনীতি নচলে, বিকাশৰ ৰাজনীতিৰ লগত থাকিব, বিকাশ ত্বৰান্বিত কৰিব লাগিব। মুখ্যমন্ত্রী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত অসমত যিদৰে উন্নয়ন হৈছে আৰু মোদীজীৰ নেতৃত্বত দেশৰ যিদৰে উন্নয়ন হৈছে, নিশ্চিতভাৱে ৰাইজ এবাৰ উন্নয়নৰ লগত আছে। মনোৰঞ্জন তালুকদাৰ অলপ আগত বঙাইগাঁৱতে ক'লে যে AGP BGP এলায়েন্স ভাঙি ওলাই আহিব লাগে। অহাবাৰ তেওঁ হাৰি আছে আৰু কি এলায়েন্স থাকিব, তেওঁ ক'ত থাকিব? তেওঁ এলায়েন্স ভাঙাৰ কাৰণে কোনো অসম গণ পৰিষদৰ হেৰি নহয় নহয়, এডভাইচাৰ নহয় নহয়, দলৰ এডভাইচাৰহে কয়, তেওঁ উপদেষ্টা নহয়তো সেইটো দলৰ। তেওঁ বামপন্থী, বামপন্থীয়ে শেষ কৰিলে দেশখন, ক'ৰবাত এটাকৈ কিবা জিতিলে আকৌ হাৰি আছে অহা বছৰ। তেওঁ পাৰ্লিমেণ্টো বাদ দিয়ক, বিধানসভাতে হাৰিব, ইয়াতো নোৱাৰে, তেওঁ চিকিউৰিটি ফৰবিড হ'ব। অঁ কংগ্ৰেছ ফুটা বেলুন, ফুটা বেলুন ক'ত বায়ু থাকিব? আজি অৱস্থা সেয়া হৈছে, পুৰণা দুটকী নোটত পৰিণত হ'ল, অচল নোটত পৰিণত হৈছে কংগ্ৰেছ দল। কংগ্ৰেছ দলৰ প্ৰতি কোনো জনতাৰ বিশ্বাস নাই, কেৱল পৰিয়ালবাদ, দুৰ্নীতি, ভ্ৰষ্টাচাৰৰ সাগৰ আছিলে কংগ্ৰেছ, ভ্ৰষ্টাচাৰৰ সম্ৰাট আছিল কংগ্ৰেছ। তাৰ কাৰণে হিন্দুস্তানৰ জনগণে কংগ্ৰেছক এভইড কৰিছে, বাই বাই দিছে। অখিল গগৈ এতিয়া তেওঁৰে প্ৰশ্ন আহি পৰিছে, শিৱসাগৰ তেওঁ নিজে হাৰিব, শিৱসাগৰ বাহিৰে আমাৰ মিত্ৰগোষ্ঠীক ভাৰতীয় জনতা পাৰ্টীক হেৰি দিছে, জনাদেশ দিছে, এইবাৰ লোকসভা নিৰ্বাচন শিৱসাগৰত আমাৰ তপন গগৈ ডাঙৰীয়া লিড ল'ব। কি কৈছে ভূপেন বৰা চেলেঞ্জ কি প্ৰয়োজন আছে? তেওঁ দলটো ঠিক কৰি ৰাখক ফাৰ্ষ্ট, তুমি তেওঁৰ দলত কিমান মানুহ আহিব নোৱাৰে সেইটো চেলেঞ্জ তেওঁ দিয়ক। সদায় তেওঁ ঠেং দাঙি আছে তেওঁৰ দলৰ মানুহ, ইভেন বিধায়কবিলাকো আহিম বুলি কৈ আছে। আগতে নিজৰ দলটো ঠিক কৰক, তাৰপিছত বেলেগ দলৰ কথা ক'ব। অখিল গগৈ কৈছিল যে উজনিৰ পৰা মামাক বিদায় দিলে, নামনিৰ পৰা এবাৰ বিদায় দিব বুলি কৈছে। অখিলৰ নিজৰ বিদায় হৈ গৈছে, তেওঁ ভৰিটো হ'লেও মাটি নোহোৱা হৈছে। মামাক বিদায় দিয়াৰ কাৰণে কোনোজন জন্ম নাই, মই ক'লোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতা নাই অসমত, যিদৰে মোদীজীক কম্পিট কৰা নেতা নাই ভাৰতবৰ্ষত, অসমতো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কম্পিট কৰিব পৰা নেতা বিৰোধীত নাই।